নমস্কাৰ ফ্ৰেণ্ডছ, বহুত বহুত স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ ইউটিউব চেনেল প্ৰত্যাহ্বানলৈ। ফ্ৰেণ্ডছ, আজি আমি কথা পাতিম বৰ্ষাৰাণীৰ বিষয়ে আৰু অমৃতা গগৈৰ ৰিলেটেড নতুন আপডেটৰ বিষয়ে। পোনপ্ৰথমতে কথা পাতোঁ অভিনেত্ৰী অমৃতা গগৈৰ বিষয়ে। হয় ফ্ৰেণ্ডছ, নতুনকৈ এজনী কন্যা সন্তান ঋদ্ধিক জন্ম দিয়া অমৃতা গগৈ আজি ছ'চিয়েল মিডিয়াত তেওঁৰ ফ্ৰেণ্ডসকলৰ আগত লাইভ আহে আৰু তেওঁৰ বৰ্তমান জীৱন আৰু আগন্তুক জীৱনৰ পৰিকল্পনাৰ বিষয়ে তেওঁ অৱগত কৰে। লগতে অমৃতাই কণমানি ঋদ্ধি ভালে থকা বুলি জনায় আৰু তেওঁ এইবাৰ বিহুত কেনেকুৱা ধৰণৰ প্ৰগ্ৰাম কৰিব তাৰ বিষয়ে। হেল্ল, নমস্কাৰ, মই অমৃতা। মেকআপ কৰি আমি এতিয়া মেলেং, যোৰহাট মেলেঙলৈ যাম। মেলেং ছেভেন ছিষ্টাৰ্ছ ৰিজৰ্ট, তাত আমি মিকনৰ কাৰণে এটা ব্ৰাইডেল প্ৰমোশ্যনেল ফটোশ্বুট কৰিম। একচুৱেলি মাজতে বিৰতি ল'লোঁ, জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহটো অলমষ্ট একেবাৰে কাম কৰা নাই, অবভিয়াছলি ৰিধিৰ কাৰণে। আৰু তাৰপাছত এতিয়া আকৌ বেক কৰিছোঁ কামলৈ। আৰু মই আটাইতকৈ বেছি কুৱেশ্যন এটাই পাইছিলোঁ যে ৰিধি মই ক'ত থৈ যাওঁ। ৰিধি মোৰ লগতেই থাকে, মই একচুৱেলি এতিয়া আমি মেকআপ ঘৰতেই কৰি আছোঁ যিহেতু, গতিকে ৰিধি মোৰ লগতেই থাকে। আৰু এতিয়া লাকিলি ৰিধিৰ দেউতাকৰ অফ চলি আছে, ছুটি লৈ থোৱা আছে, গতিকে এই অফ থকা সময়খিনিত ৰিধিৰ দেউতাক যায় লগত আৰু আমাক হেল্প কৰিবলৈ বাইদেউ এগৰাকী আছে, বাইদেউ এগৰাকী থাকে। গতিকে আমি আটাই মিলি এতিয়ালৈকে চলি আছোঁ, কিন্তু দেউতাকে এপ্ৰিলৰ 2 তাৰিখে চাকৰি জইন কৰিব, তেতিয়া কি হ'ব মোৰ একদম আইডিয়া নাই। এইকেইদিন এপ্ৰিলৰ 2 তাৰিখলৈকে তেনেকেই আমি কামবিলাক কৰি থাকিম। ৰাতি নাই, মই যোৰহাটত আছোঁ আৰু যোৰহাটত মই ফটোশ্বুট আজি কৰি আছোঁ আৰু কাইলৈ এটা বেলেগ ফটোশ্বুট আছে যোৰহাটতে, লগ পাম। জ্যোতিনে লিখিছে যে বিহু প্ৰগ্ৰেম, হয় আপোনালোকৰ তালৈ ডেফিনেটলি মই বিহুত যাম আৰু বিহুৰ শ্ব'জত লগ পাম। বিহুৰ শ্ব' এইবাৰ অবভিয়াছলি আগৰ দৰে বহুত বেছি কৰিব নোৱাৰিম, কিন্তু কেইখনমান ছিলেক্টেড বিহু প্ৰগ্ৰেম এইবাৰো কৰিম। ৰিধিক লৈ য'ত য'ত সুবিধা হয়, য'ত ৰিধিয়ে কষ্ট নাপায়, তেনেকুৱা ধৰণৰ কিছুমান ফটোশ্বুট কৰিম। আৰু ৰিধি ভালে আছে। ফ্ৰেণ্ডছ, এতিয়া কথা পাতোঁ বৰ্ষাৰাণী বিষয়ৰ বিষয়ে। ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় গম পায় যে নৱবিবাহিত বৰ্ষাৰাণী বিষয়াই তেওঁৰ স্বামী ভাস্কৰ বৰুৱাৰ লগত শেহতীয়াভাৱে ৰাজস্থানৰ উদয়পুৰলৈ হানিমুনৰ বাবে গৈছিল আৰু তেওঁলোকে ইতিমধ্যে উদয়পুৰৰ পৰা উভতি আহিছে। আজি বৰ্ষাৰাণী বিষয়াই তেওঁৰ আপকামিং শ্বৰ্ট ফিল্ম ৰং নাম্বাৰৰ পোষ্টাৰ তেওঁ ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰে। জানিব পৰা মতে ৰহস্যধৰ্মী শ্বৰ্ট ফিল্মখন 21 মাৰ্চত OTT প্লেটফৰ্ম জি টকিছত ৰিলিজ কৰা হ'ব। ফ্ৰেণ্ডছ, এই ভিডিঅ'ত বাছ ইমানেই, থেংক ইউ ফৰ ৱাচিং। ৰ'ব ৰ'ব ফ্ৰেণ্ডছ, যোৱাৰ আগে আগে এটা কথা কৈ যাওঁ। ফ্ৰেণ্ডছ, মই এটা হিন্দী ইউটিউব চেনেল খুলিছোঁ, যিহেতু অসমৰ পৰা হিন্দী ইউটিউব চেনেল বহুত কম হয়, সেইকাৰণে এই চেনেলটো খুলিছোঁ আৰু মই মনোৰঞ্জন ধৰ্মী সুন্দৰ সুন্দৰ ভিডিঅ' আপলোড কৰি যাম বুলি প্ৰতিশ্ৰুতি দিলোঁ। ফ্ৰেণ্ডছ, চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থৈ দিব, মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম। ধন্যবাদ।